উত্তপ্ত মাজুলি এগৰাকী কিশোরীর লগত কৰিছিল ভয়ংকৰ কাণ্ড, পৰিৱৰ্তনশীল সময়, সলনি হল ৰাতুল আৰু মানসৰ ঠিকনা। এবাৰলৈকো বুকু কপি নুঠিলে এজনৰো, কেৱল কৰি গল এজনৰ পাছত এজনকৈ কুকৰ্ম। লৈ আছিল আকৌ এওঁলোকে প্ৰাসৱিক আনন্দ। এয়াই জীৱশিষ্ট, এয়াই সভ্য শিক্ষিত সমাজ। জানুৱাৰী মাহৰ 28 তাৰিখে 13 বছৰীয়া নাবালিকাৰ সৈতে দুজনে কৰিছিল কুকাণ্ড। গণধৰ্ষণৰ বলি হৈছিল কিশোৰীগৰাকী। ধৰ্ষণকাণ্ড সংঘটিত কৰিছিল মাজুলীৰ মানস আৰু ৰাতুল নামৰ দুজন দম্পতে। ছমাহৰ ভিতৰতে মাজুলী সত্ৰ ন্যায়াধীশৰ আদালতৰ ঐতিহাসিক ৰায়। মাজুলী সত্ৰ ন্যায়াধীশ আদালতে ৰাতুল আৰু মানসক দিলে যাৱজ্জীৱন কাৰাদণ্ডৰ ৰায়, লগতে বিহিলে 20,000 টকাৰ জৰিমনা। মাজুলী সত্ৰ ন্যায়াধীশৰ আদালতে এবছৰতে নিষ্পত্তি কৰিলে সকলো গোচৰ। ইফালে আজি চলিত গোচৰসমূহৰ অন্তিমটো গোচৰৰ ৰায়দানৰ পাছতেই মাজুলী জিলা সত্ৰ ন্যায়াধীশৰ আদালতৰ চৌহদত সৃষ্টি হয় অবৰ্ণনীয় পৰিৱেশৰ। আদালতৰ চৌহদতেই মহিলাৰ কান্দোনৰ ৰোল। স্বামীক যাৱজ্জীৱন কাৰাদণ্ড ৰায় প্ৰদানৰ পাছতেই পত্নীৰ হিয়া ভঙা কান্দোন। ৰাতুল ভৰালী আৰু কণ ভৰালী নামৰ দুজনে ছাগলী এৰাল দিব যাওঁতে ধৰি লৈ বলাৎকাৰ হয়। হোৱাৰ পিছত সেই গোচৰ গড়মূৰ থানাই পঞ্জীয়ন কৰি 6 অফ পক্সো এক্টত তেওঁলোকক দোষী সাব্যস্ত কৰি বিচাৰৰ বাবে চাৰ্জশ্বীট দাখিল কৰে। মাননীয় মাজুলী ছেচন ন্যায়াধীশে 12জন প্ৰজিকিউচন সাক্ষী আৰু 3জন ডিফেন্সৰ সাক্ষী লৈ আজি ৰায়দান কৰে। উক্ত ৰায়দান মতে 2জন আসামীকে লাইফ ইম্প্ৰিজনমেণ্ট দিয়া গৈছে, RI মানে ৰিগৰাছ ইম্প্ৰিজনমেণ্ট, আৰু 20,000 টকা ফাইন কৰিছে। 20,000 টকা অনাদায়ে তেওঁলোকে আৰু 2 মাহ গৈ জেল খাটিব লাগিব, আৰু ভিক্টিম যিগৰাকী আছে তেওঁক 5 লাখ টকাৰ কম্পেনচেশ্যন দিয়া হ'ব। মাজুলীৰ পৰা ৰাজীৱ দত্তৰ ৰিপৰ্ট, টাইম 8।